Welcome to Oport. My name is Kaushik আৰু আজি মই এই ভিডিঅ'ত লৈ আহিছো আৰু এটা সুন্দৰ ট্ৰিক যত আমি ডাঙৰ মাল্টিপ্লিকেশন কিমান ইজিলি কৰিব পাৰে সেই বস্তুটো চেক কৰিম তো এতিয়ালৈকে আমি বাকি কেটা ভিডিঅ'ছত অলৰেডি চাইছো যে সৰু নাম্বাৰছ বা 2 ডিজিট নাম্বাৰছৰ কেনেকৈ মাল্টিপ্লিকেশন কৰিব লাগে আৰু আমি তাতে কেনেকৈ ট্ৰিক্স ইউজ কৰিব পাৰো তো এতিয়া এই পাৰ্টিকুলাৰ ভিডিঅ'টোত আমি চাব যাম যে এটা পাৰ্টিকুলাৰ নাম্বাৰ ডাঙৰ নাম্বাৰ এটা সিৰিজ অফ 9ৰ লগত মাল্টিপ্লাই কৰিলে তাক কেনেকৈ আমি শৰ্টকাট ৱে কৰিব পাৰো উইল ট্ৰাই টু আন্ডাৰষ্টেণ্ড দ্যাট তো সাপোজ মই এটা নাম্বাৰ লৈ পেলাই তোমালোকক দেখাও সাপোজ আমাৰ এটা নাম্বাৰ আছে 654 তাক আমাক মাল্টিপ্লাই কৰিব দিছে 999 ৰ লগত সাপোজ দিস নাম্বাৰ 3 digit multiplication তো obviously 3 digit multiplication কৰিবলৈ আমাক যথেষ্ট টাইম লাগে মিনিমাম 1-2 মিনিটস লাগিব তো এই কোৱেশ্চনটো যদি ইজিলি কৰিব লাগে what is the trick যোনটো আমি এপ্লাই কৰিব পাৰিম তো প্ৰথমতে আমাক যোনটো নাম্বাৰ মাল্টিপ্লাই কৰিব দিছে let us check it out কোনটো নাম্বাৰ দিছে 654 তো 654 ৰ পৰা আমি জাস্ট 1 সাবট্ৰেক্ট কৰিম তো কিমান থাকিব এইটো হেতু থাকিব 653 তো 653 তো আধা হয় আমাৰ যোনটো ফাইনাল আনসাৰ হয় তাৰে আধা পাৰ্ট 653 হয় তো তাক আমি এনেকৈ সাইডত লিখি দিলো 653 এটা বাকিখিনি পাৰ্ট আমি উলাব লাগে তো বাকিখিনি পাৰ্ট উলাবলৈ এতিয়া কি কৰিম ট্ৰাই টু আন্ডাৰষ্টেণ্ড যেহেতু আমি 9ৰ সিৰিজৰ লগত মাল্টিপ্লাই কৰিছো তো আমি এটা 9 ইয়াৰ পৰা উঠাই ললো সেই 9টোৰ পৰা এতিয়া এই প্ৰত্যেকটো ডিজিটক আমি মাইনাস কৰিম এবাৰ প্ৰত্যেকটো ডিজিট মানে 6 5 আৰু 3 এইকেটা ডিজিটক আমি মাইনাস কৰিম তো 9 ৰ পৰা 6 মাইনাস কৰিলে কিমান থাকিব 9 ৰ পৰা 6 মাইনাস কৰিলে থাকিব 3 9 ৰ পৰা 5 মাইনাস কৰিলে কিমান থাকিব 5 মাইনাস কৰিলে থাকিব 4 আৰু 9 ৰ পৰা 3 মাইনাস কৰিলে কিমান থাকিব 9 ৰ পৰা 3 মাইনাস কৰিলে থাকিব 6 তো 3 4 6 এইকেটা হৈ গল আমাৰ ফাইনাল ডিজিট 3 4 6 so this is your final answer okay so that is how you can use this trick to get your answers তো আমি অতি হুনকালে এইটো সাম কৰিব পাৰিছো সিমিলাৰলি মই আৰু এটা এক্সাম্পল লৈ পেলাই দেখাই দিম সাপোজ এবাৰ আমাৰ এটা নাম্বাৰ দিছে 242 বা 24 divided by suppose 99 2 digit multiplication এইটো আৰু সহজে কৰিব পাৰিম তো প্ৰথমতে আমি কি কৰিম 24 ৰ পৰা আমি 1 মাইনাস কৰিম তো 24 ৰ পৰা 1 মাইনাস কৰিলে কিমান থাকিব 23 থাকিব তো সেই 23 টো আমি লিখি ললো এতিয়া আমাৰ আনসাৰটোৰ আধা পাৰ্ট সলভ হৈছে আৰু আধা আমাৰ ওলাব আছে হেতু কেনেকৈ কৰিম যিকোনো এটা আমি 9 ললো সেই 9 ৰ পৰা আমি 23 টো সাবট্ৰেক্ট কৰিম তো আমি 2 সাবট্ৰেক্ট কৰিম আৰু 3 সাবট্ৰেক্ট কৰিম 2 সাবট্ৰেক্ট কৰিলে কিমান থাকিব 7 3 সাবট্ৰেক্ট কৰিলে কিমান থাকিব 6 তো আমাৰ এইটা নম্বৰ কিমান আহিলে 76 তো আমাৰ ফাইনাল পাৰ্ট কিমান হ'ব 76 তো ফাইনালি 24 into 99 কৰিলে আমি কিমান পাম 2376 so that is your final answer so this is how we can use the tricks to get our sums in a very short duration of time I hope তোমালোকৰ ভিডিওস কেটা ভাল লাগিছে in the next part আমি same multiplication tricks আৰু বেলেগ numbers কেনেকৈ এপ্লাই কৰিব লাগে we are going to learn that in our next videos thank you